কংক্রিটৰ মহানগৰীত প্ৰশংসনীয় পদক্ষেপ এটা বেচৰকাৰী সংস্থাৰ। গছে গছে আঁৰিছে চৰাইৰ বাহ। গুৱাহাটী পৌৰ নিগমৰ সহযোগত এই পদক্ষেপ প্ৰকৃতি প্ৰেমী মঞ্চৰ। যি সময়ত একাংশ অসাধু লোকে প্ৰকৃতিৰ বুকুত ধ্বংসযজ্ঞ চলাই আহিছে, ঠিক সেই সময়তে মৰিগাঁৱৰ প্ৰকৃতি প্ৰেমী মঞ্চ নামৰ বেচৰকাৰী সংস্থাটোৱে গ্ৰহণ কৰিছে এক প্ৰশংসনীয় পদক্ষেপ। সংস্থাটোৰ এইসকল কৰ্মকৰ্তাই বিগত 5 বছৰ ধৰি এইদৰেই বিভিন্ন গছত স্থাপন কৰি আহিছে চৰাইৰ বাহ। ঘৰ চিৰিকা, বাঢ়ৈটোকাকে ধৰি বিভিন্ন বনৰীয়া পক্ষীয়ে আশ্ৰয় লৈ আহিছে কাঠেৰে তৈয়াৰী এই বাঁহসমূহত। মৰিগাঁও, পবিতৰা আদিৰ পাছত সংস্থাটোৱে দেওবাৰে এই প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে কংক্ৰিটৰ মহানগৰী গুৱাহাটীত। পষেকজুৰি অব্যাহত থাকিবলগীয়া এই কাৰ্যসূচী দেওবাৰে ৰূপায়ণ কৰা হয় মহানগৰীৰ জুৰত, দীঘলীপুখুৰী আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত। সংস্থাটোক এই ক্ষেত্ৰত সহযোগ কৰে গুৱাহাটী পৌৰ নিগমে। গছে গছে যদি থাকে পক্ষীৰালয়, ধৰালৈ নাহে কাহানী উপলয়, এই শ্লোগানে আমি গুৱাহাটী মহানগৰত আজি গছপুলি ৰোপণ কৰাৰ লগতে গছে গছে চৰাই বাঁহ লগাবলৈ আহিছোঁ। 5 বছৰ ধৰি এই কামত আমি লাগি আছোঁ, চৰাই বাঁহ লগাই আছোঁ। এতিয়া চৰাই বাঁহ লগোৱা উত্তম সময়, কাৰণ মহানগৰবোৰত সচৰাচৰ গছ গছনিৰ সংখ্যা যথেষ্ট কম হয় আৰু আপোনাৰ গছৰ সুৰুঙত বাস কৰা চৰাইবোৰ মানে থকাৰ কিছু অসুবিধা হয়। সেইকাৰণে আমি প্ৰকৃতিপ্ৰেমী মঞ্চই মৰিগাঁৱৰ পৰা আহিছোঁ ইয়ালৈ। ইয়াতে নহয়, আমি এটা পষেক কাৰ্যসূচী লৈছোঁ, 15 দিনীয়া এটা কাৰ্যসূচী লৈছোঁ। অসমৰ মূল জিলাসমূহৰ সদৰত এনেকৈ গছে গছে চৰাই বাঁহ আঁৰি এটা জাগৰণ সৃষ্টি কৰি, ইয়াৰ পূৰ্বে বিভিন্ন গছত স্থাপন কৰা এই বাঁহত ঘৰ চিৰিকা, বাঢ়ৈটোকা আদিকে ধৰি খুৰুঙত থকা বিভিন্ন চৰাই আশ্ৰয় লৈ আহিছে। প্ৰথম অৱস্থাত বহুত গাঁৱতে প্ৰথম কাম আৰম্ভ কৰিছিলোঁ। সেই সময়তে ঘৰ চিৰিকাক প্ৰথম চাইছিলোঁ। ঘৰ চিৰিকা বৰ ধুনীয়াকৈ বাঁহ লৈছিল। আমাৰ ঘৰৰ সন্মুখতে এডাল গছত প্ৰথম দিছিলোঁ 40টামান লগাই। তেতিয়াৰ পৰা আজি 5 বছৰ কাল তাত চৰাই বাঁহ লৈয়ে আছে। তেনেকৈ মৰিগাঁৱৰ বিভিন্ন প্ৰান্তত দিয়া হৈছে। পবিতৰাতে 200 ওপৰত বাঁহ লগোৱা হৈছে। প্ৰায়বোৰ বাঁহতে, সৰহ সংখ্যক বাঁহতে চৰাই বাঁহ লৈ আছে। সংস্থাটোৰ এনে পদক্ষেপ স্বাভাৱিকতেই আটাইৰে বাবে অনুকৰণীয়। কেমেৰা পাৰ্চন মনোজ ডেকাৰ সৈতে ডিম্বে স্বৰ্গগৈ, নিউজ লাইভ, গুৱাহাটী।